মানে অপরাধৰ বিৰুদ্ধে পুলিচৰ যিটো কাম আছে সেইটো চলি থাকিব, নহ'লে অপৰাধ কেনেকৈ কণ্ট্ৰল হ'ব? চ' অপৰাধৰ বিৰুদ্ধে যিটো আইনগত ব্যৱস্থা আছে আৰক্ষীৰ, সেইটোতো চলি থাকিব লাগিব। দূৰত্ব যিটো আছে সেইটো আৰক্ষীয়ে আগবাঢ়ি যাব লাগিব আৰু। এইটো খুব মানে খুব ডিফিকাল্ট এটা কুৱেশ্যন নহয়। প্ৰত্যেক আৰক্ষীৰ মানুহে যদি ভাল ব্যৱহাৰ কৰে আৰু কাৰণ প্ৰায় আপুনি যদি চাই 95% মানুহটো ভাল ভদ্ৰ মানুহ, তেওঁলোকৰ লগত ভাল ব্যৱহাৰ কৰিলে এনেই দূৰত্বটো কমি যায়। এইটো আৰু কোনো বৰ বেছি ফিজিক্স আৰু চায়েন্সৰ বিষয় নহয়, এইটো আৰক্ষী বিষয়া কৰ্মীসকলে বুজিব লাগিব আৰু বুজাৰ পিছত সেইখিনি কৰিলেও হৈ গ'ল আৰু। মানে অপৰাধৰ বিৰুদ্ধে পুলিচৰ যিটো কাম আছে সেইটো চলি থাকিব, নহ'লে অপৰাধ কেনেকৈ কণ্ট্ৰল হ'ব? চ' অপৰাধৰ বিৰুদ্ধে যিটো আইনগত ব্যৱস্থা আছে আৰক্ষীৰ, সেইটোতো চলি থাকিব লাগিব। দূৰত্ব যিটো আছে সেইটো আৰক্ষীয়ে আগবাঢ়ি যাব লাগিব আৰু। এইটো খুব মানে খুব ডিফিকাল্ট এটা কুৱেশ্যন নহয়। প্ৰত্যেক আৰক্ষীৰ মানুহে যদি ভাল ব্যৱহাৰ কৰে আৰু কাৰণ প্ৰায় আপুনি যদি চাই 95% মানুহটো ভাল ভদ্ৰ মানুহ, তেওঁলোকৰ লগত ভাল ব্যৱহাৰ কৰিলে এনেই দূৰত্বটো কমি যায়। এইটো আৰু কোনো বৰ বেছি ফিজিক্স আৰু চায়েন্সৰ বিষয় নহয়, এইটো আৰক্ষী বিষয়া কৰ্মীসকলে বুজিব লাগিব আৰু বুজাৰ পিছত সেইখিনি কৰিলেও হৈ গ'ল আৰু। মানে অপৰাধৰ বিৰুদ্ধে পুলিচৰ যিটো কাম আছে সেইটো চলি থাকিব, নহ'লে অপৰাধ কেনেকৈ কণ্ট্ৰল হ'ব? চ' অপৰাধৰ বিৰুদ্ধে যিটো আইনগত ব্যৱস্থা আছে আৰক্ষীৰ, সেইটোতো চলি থাকিব লাগিব। দূৰত্ব যিটো আছে সেইটো আৰক্ষীয়ে আগবাঢ়ি যাব লাগিব আৰু। এইটো খুব মানে খুব ডিফিকাল্ট এটা কুৱেশ্যন নহয়। প্ৰত্যেক আৰক্ষীৰ মানুহে যদি ভাল ব্যৱহাৰ কৰে আৰু কাৰণ প্ৰায় আপুনি যদি চাই 95% মানুহটো ভাল ভদ্ৰ মানুহ, তেওঁলোকৰ লগত ভাল ব্যৱহাৰ কৰিলে এনেই দূৰত্বটো কমি যায়। এইটো আৰু কোনো বৰ বেছি ফিজিক্স আৰু চায়েন্সৰ বিষয় নহয়, এইটো আৰক্ষী বিষয়া কৰ্মীসকলে বুজিব লাগিব আৰু বুজাৰ পিছত সেইখিনি কৰিলেও হৈ গ'ল আৰু। মানে অপৰাধৰ বিৰুদ্ধে পুলিচৰ যিটো কাম আছে সেইটো চলি থাকিব, নহ'লে অপৰাধ কেনেকৈ কণ্ট্ৰল হ'ব? চ' অপৰাধৰ বিৰুদ্ধে যিটো আইনগত ব্যৱস্থা আছে আৰক্ষীৰ, সেইটোতো চলি থাকিব লাগিব। দূৰত্ব যিটো আছে সেইটো আৰক্ষীয়ে আগবাঢ়ি যাব লাগিব আৰু। এইটো খুব মানে খুব ডিফিকাল্ট এটা কুৱেশ্যন নহয়। প্ৰত্যেক আৰক্ষীৰ মানুহে যদি ভাল ব্যৱহাৰ কৰে আৰু কাৰণ প্ৰায় আপুনি যদি চাই 95% মানুহটো ভাল ভদ্ৰ মানুহ, তেওঁলোকৰ লগত ভাল ব্যৱহাৰ কৰিলে এনেই দূৰত্বটো কমি যায়। এইটো আৰু কোনো বৰ বেছি ফিজিক্স আৰু চায়েন্সৰ বিষয় নহয়, এইটো আৰক্ষী বিষয়া কৰ্মীসকলে বুজিব লাগিব আৰু বুজাৰ পিছত সেইখিনি কৰিলেও হৈ গ'ল আৰু। মানে অপৰাধৰ বিৰুদ্ধে পুলিচৰ যিটো কাম আছে সেইটো চলি থাকিব, নহ'লে অপৰাধ কেনেকৈ কণ্ট্ৰল হ'ব? চ' অপৰাধৰ বিৰুদ্ধে যিটো আইনগত ব্যৱস্থা আছে আৰক্ষীৰ, সেইটোতো চলি থাকিব লাগিব। দূৰত্ব যিটো আছে সেইটো আৰক্ষীয়ে আগবাঢ়ি যাব লাগিব আৰু। এইটো খুব মানে খুব ডিফিকাল্ট এটা কুৱেশ্যন নহয়। প্ৰত্যেক আৰক্ষীৰ মানুহে যদি ভাল ব্যৱহাৰ কৰে।